হাই ফ্ৰেণ্ড, ভালনে আপোনালোকৰ? মোৰ ইউটিউব চেনেল দেশী ব্লগাৰ গীতুলৈ আপোনালোকক স্বাগতম। আজি মই আপোনালোকৰ ওচৰত এটা নতুন ৰেচিপি লৈ আহিছোঁ। একদম নতুন নহয়, কিছুমানে খাইছে চাগে, যিসকলে খোৱা নাই সেইটো খাব পাৰে। আৰু মোৰ ভিডিঅ'টো চাই আপোনালোকৰ যদি ভাল লাগিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। ৰেচিপিটো বনাবলৈ মোক লাগিব ভেন্দি, জলকীয়া, পিঁয়াজ আৰু বিলাহী। এতিয়া মই তাৰ লগত লাগিব আমাক সৰিয়হ, নিমখ, হালধি আৰু বিলাহী আৰু পিঁয়াজৰ পেষ্টটো। মই এইটো মিক্সিত পেষ্ট কৰি লৈছোঁ। আপোনালোকে এনেকৈ পেষ্ট কৰি ল'ব পাৰে, নহ'লে সৰু সৰুকৈ কাটিও ল'ব পাৰে। এতিয়া মই ভেন্দিখিনিত ভালকৈ নিমখ আৰু হালধি সানি ল'ম। আপোনালোকে চাব, ভেন্দিখিনিত বেছি পানী লাগি থাকিব নালাগে, শুকানকৈ লৈ ল'ব। এতিয়া মই এইখিনি ভালকৈ সানি লৈছোঁ। ভালকৈ এনেকৈ নিমখ আৰু হালধিটো সানি ল'ব। এতিয়া মই কেৰাহীত তেল গৰম হ'ব দিছোঁ আৰু তেল অলপমান মই সৰহকৈ দিছোঁ ভেন্দিখিনি ভালকৈ ভাজি ল'বলৈ। এতিয়া তেলটো গৰম হৈ গ'ল আৰু ইয়াত মই ভেন্দিবিলাক দি দিলোঁ। মই ভেন্দিবিলাক দি দিছোঁ। মোৰ ডাঙৰ কেৰাহী, সেইকাৰণে অকণমান বেছিকৈ তেল দিছোঁ আৰু ভেন্দিখিনিও মই একেলগে দি দিছোঁ। আৰু এতিয়া ধুনীয়াকৈ এইটো ভেন্দিখিনি দি পেলাই ভাজি ল'ম। মই ধুনীয়াকৈ ভাজিব দিছোঁ। এয়া ৰঙচুৱা হৈ গ'ল। মই লৰাই দিছোঁ এবাৰ। সৰু ভেন্দি হ'লে ভাল হয়, খাবলৈ টেষ্টি হয় ভেন্দিটো। আৰু এনেকৈ মই ভেন্দিখিনি ভাজি লৈ দুই চাইড ধুনীয়াকৈ এনেকৈ ভাজি লৈছোঁ। আপোনালোকে যদি মোৰ এইটো ৰেচিপি খাব বিচাৰে তেতিয়াহ'লে খাব পাৰে, বহুত টেষ্টি হয়। এবাৰ ট্ৰাই কৰি চাবচোন আপোনালোকে, আৰু যদি ভাল লাগে তেতিয়াহ'লে মোক কমেণ্টত জনাই দিব। এয়া ভেন্দিখিনি মোৰ ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। এতিয়া মই ভেন্দিখিনি উলিয়াই লৈছোঁ। দেখিছেনে কিমান ধুনীয়া হৈছে ভেন্দিটো? অকণমান তেল কমাই লৈছোঁ মই। ইমান তেল আমাৰ প্ৰয়োজন নহয়, আমি তেলটো অকণমান কমাই দিছোঁ। ছাইডত মই মছলা ৰেডি। এটা কথা, ইয়াতে মই জিৰা গুড়িখিনি দেখুওৱা নাই, অকণমান জিৰা গুড়িও লাগিব। এতিয়া মই তেলত সৰিয়হখিনি দি দিছোঁ। এয়া ধুনীয়াকৈ সৰিয়হখিনি ফুটিব লাগিছে। এতিয়া মই বিলাহী আৰু পিঁয়াজৰ পেষ্টটো দি দিছোঁ। বিলাহী আৰু পিঁয়াজৰ পেষ্ট অলপমান লৰাই দিব, লাগি নধৰাকৈ। জলকীয়াটো দি দিব আপোনালোকে। অকণমান লৰাই দি ইয়াতে মই অকণমান নিমখটো আপোনালোকে চাই ল'ব। ভেন্দিৰ লগত আমাৰ নিমখ দিয়াই আছে। আমি সোৱাদ অনুযায়ী নিমখটো দি দিওঁ আৰু অকণমান হালধি দি দিওঁ। আৰু এটা ভালকৈ লৰাই দিব। আপোনালোকে ঘনে ঘনে লৰাই থাকিব যাতে এইটো লাগি নধৰে। অকণমান কমাই ল'ব আৰু এতিয়া আমি অকণমান জিৰা গুড়ি দিওঁ। আপোনালোকে বেছি টেঙা ভাৱটো খাবলৈ মন কৰে যদি বিলাহী দুটা দিব পাৰে। মই এটা বিলাহীয়ে দিছোঁ। দুটা বিলাহী দিলেও কথা নাই, অকণমান টেঙা ভাৱটো আহিব। এতিয়া ইয়াত মই অকণমান পানী দিছোঁ। পানীটো আপোনালোকে জোখমতে দিব। আমি এইটো পনীয়া নকৰোঁ, গ্ৰেভি টাইপ কৰিম, সেইকাৰণে মই একাপ পানী দি দিছোঁ। এয়া ধুনীয়া হৈছে দেখিবলৈ। আৰু এইখিনি মই অলপ টাইম উতলিব দিম। উতাল আহোঁতে আমি ভেন্দিকেইটা ইয়াত দি দিম। খাবলৈ বহুত টেষ্টি হয় এইটো, আপোনালোকেও খাব। বহুত টেষ্টি হয়, বনাবলৈ সহজ।
আৰু বহুতে চাগে খাইছে এনেকুৱাকৈ। যিসকলে খোৱা নাই সেইসকলে এনেকৈ খাই ল'ব। আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব, আৰু যিসকলে নতুন তেওঁলোকে মোক ছাবস্ক্ৰাইব কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকৰ মোবাইলত আহি থাকে। এয়া আমাৰ হৈ গ'ল গ্ৰেভিটো। এয়া চাওকচোন, দেখিবলৈ কিমান ধুনীয়া হৈছে। খাবই মন গৈছে ন? আমিতো এতিয়া খাম বাৰু, আপোনালোকে এবাৰ খাই ল'ব আৰু মোক কমেণ্টত জনাই দিব কেনেকুৱা পালে খাই পেলাই। আজিলৈ বাৰু আহিলোঁ, আৰু পিছত লগ পাম এটা নতুন ভিডিঅ' লৈ। আপোনালোকে মোৰ চেনেলটো চাই থাকিব। যিসকলে চাইছে তেওঁলোকক বহুত বহুত ধন্যবাদ।